জুবিনৰ সত্তাটো কেতিয়াও জুবিনৰ সত্তা অমৰ জুবিনৰ সত্তা অমৰ জুবিন কেতিয়াও ৰুচিটো যাব নোৱাৰে সেই কাইক অনুপস্থিতিটোৱে কোনোবা এখিনিত আমি মানুহ হিচাপে আমাক আচলতে আঘাত কৰে কিন্তু জুবিনৰ সত্তাটোতো শেষ হৈ কেতিয়াও যাব নোৱাৰে সেইটো তেওঁ অমৰ আৰু এটা ঐশ্বৰিক এটা প্ৰাণে জন্ম লৈছিলে আমাৰ মাজত এক ঐশ্বৰিক সত্তা আছিলে আমাৰ মাজত আমি বহু সময়ততো আমি চিনিয়ে নাপালোঁ আমি নাজানিলোঁ আমাৰ লগত থাকোঁতে আমি তেওঁক চিনিয়ে নাপালোঁ ইমান নহ'লে প্ৰকৃতিয়েও মৰম দিছে সকলো মানুহে মৰম দিছে এনেকে এনেকুৱা ঘটনা একদম বিৰল ঘটনা কেতিয়াও কতো হোৱা নাই নহ'লে আৰু সেইখিনি যদি ঐশ্বৰিক তেওঁৰ মাজত কিবা এটা এক নাথাকিলেহেঁতেন তেতিয়াহ'লে এই আত্মা তেনেকুৱা মানে সকলোৰে কাৰণে এনেকুৱা নহয় ঘটনা অমৰ জুবিনৰ সত্তাটো কেতিয়াও জুবিন সত্তা জুবিনৰ সত্তা অমৰ জুবিন কেতিয়াও গুচিটো যাব নোৱাৰে সেই কাইক অনুপস্থিতিটোৱে কোনোবা এখিনিত আমি মানুহ হিচাপে আমাক আচলতে আঘাত কৰে কিন্তু জুবিনৰ সত্তাটোতো শেষ হৈ কেতিয়াও যাব নোৱাৰে সেইটো তেওঁ অমৰ আৰু এটা ঐশ্বৰিক এটা প্ৰাণে জন্ম লৈছিলে আমাৰ মাজত এক ঐশ্বৰিক সত্তা আছিলে আমাৰ মাজত আমি বহু সময়তকৈ আমি চিনিয়ে নাপালোঁ আমি নাজানিলোঁ আমাৰ লগত থাকোঁতে আমি তেওঁক চিনিয়ে নাপালোঁ ইমান নহ'লে প্ৰকৃতিয়েও মৰম দিছে সকলো মানুহে মৰম দিছে এনেকে এনেকুৱা ঘটনা একদম বিৰল ঘটনা কেতিয়াও ক'তো হোৱা নাই নহ'লে আৰু সেইখিনি যদি ঐশ্বৰিক তেওঁৰ মাজত কিবা এটা এক নাথাকিলেহেঁতেন তেতিয়াহ'লে এই আত্মা তেনেকুৱা মানে সকলোৰে কাৰণে এনেকুৱা নহয় ঘটনা এই আত্মা অমৰ